মিকাই নসানে কি জি কে মিকাই জোনা কি মাতে দিছি তলেহি ন জি অনরে ফুলে ফুলাই ন জি অনরে ফুলে ফুলাই আই দেউরে ভুলনিতে পোহৰৰে ধেমালি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ কৰিছোঁ আৰু 21 গান গাইছোঁ মানে উইদাউট মিউজিক আৰু মাজতে এবাৰ পানীয় খাইছোঁ আৰু মই 41 মিনিটছ এণ্ড 34 ছেকেণ্ডছত গাইছোঁ এনে মই ইণ্ডিয়া বুক অফ ৰেকৰ্ডছে কৰিছিলোঁ মই সেইটো কাণ্ট্ৰি এণ্ড কেপিটেল 48 ছেকেণ্ডছত 48খন কাণ্ট্ৰি এণ্ড কেপিটেল কৰিছিলোঁ মা দেউতা শিক্ষক মানে মাহিৰা শিক্ষক সেইবোৰে মানে জ্ঞান দিছিলে সেই জ্ঞান লাভ কৰিছোঁ সেইবোৰৰ পৰাই মই এইবিলাক কৰিব পাৰিছোঁ অসমীয়া হিন্দী দুটাই দুটাই গীত গাইছিলা হিন্দী 6টা আৰু অসমীয়া 15টা কৃষ্টি শিক্ষা অধিকাৰী মোৰ দেউতাৰ নাম শ্ৰী পাৰ্থ জ্যোতি দেৱ অধিকাৰী আৰু মাৰ নাম শ্ৰী বন্দনা কলিতা মোৰ বহুত ভাল লাগিছে আৰু মই বহুত গান গাবলৈ চেষ্টা কৰি আছোঁ যেতিয়া অফ টাইম থাকে তেতিয়া মই গান গাওঁ ছবি আঁকো এইবোৰ কৰি থাকোঁ মোৰ IAS হোৱাৰ আশা আছে খুবেই ভাল লাগিছে যেতিয়া নিজৰ সন্তানে কিবা ভাল কাম কৰে আৰু সদায় তাইক কৈ থাকোঁ যে ভাল কাম কৰিব লাগে কাম কৰিব লাগে তুমি যি ভাল পোৱা সেই কামটোতে তুমি লাগি থকা আৰু সেই কামটোৱে বহুত ভালদৰে কৰি যোৱা সেইটোতে এদিন তোমাৰ ভাল হ'ব এনেকুৱা ধৰণৰ কথাবিলাক আমি প্ৰায়ে কৈ থাকোঁ আৰু এই ক্ষেত্ৰত আমি সকলোৱে পৰিয়ালবৰ্গ আমি সকলোৱে খুবেই সুখী অনুভৱ কৰিছোঁ কিমান মিনিট আছে এইটো 41 মিনিট 34 ছেকেণ্ড আছিলে নিৰৱিচ্ছিন্নভাৱে তাই একে লেঠাৰিয়ে তাই গোটেইখিনি গান গাব গাইছিলে অসমীয়া গাইছিলে 15টা আৰু হিন্দী 6টা হয় বৰ্তমান বয়স তাইৰ 9+ হৈছে আৰু ইয়াৰ আগতেও তাই এটা ৰেকৰ্ড কৰিছিলে তাই কৈ থাকে মা মই ইয়াৰ পিছতো আৰু মই বহুত ৰেকৰ্ড কৰিব খোজোঁ গিনিজ ৱৰ্ল্ড ৰেকৰ্ড এইটো অনলাইন যোগে হৈছিলে